Hey everyone, so today's video is only cinematic shots. So actually, I'm going to tell you that there are some places in Goalpara, which is a very place. And I'm going to tell you that there are some places ভিডিও অকল সিনেমেটিক শর্টছৰ দ্বাৰা দেখুৱাম বুলি ভাবিছো যদি আপোনালোকে এই ভিডিওটো ভাল পাইছে আৰু যদি বিচাৰে যে এনেকুৱা মই আৰু ভিডিও বনাও গলপৰে বেলেক বেলেক প্লেসেছবোৰত গৈ সিনেমেটিক শর্টছ অকল তো আপোনালোকে কমেন্ট কৰিব মই আপোনালোকৰ আগত এনেকে পৰৰ কিছমান ভিডিও অনলি সিনেমেটিক শর্টছৰ দ্বাৰা বনাইব আপোনালোকৰ আগত আনিম সো এই আজি যদি ভিডিওটো ভাল লাগিছে আপোনালোকে তো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব প্লিজ এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব সাবস্ক্রাইব কৰি দিব সো আজি মনতে খামনি মাৰিছো লগ পাম নতুন এটা ভিডিওলৈ বহুত হুনকালে Thank you for watching my video. Bye bye, take care, think positive, be positive. Nothing is impossible, so never give up without fight.